হালেই ভ্ৰমণ কি খবৰ সকলোৰে আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে আপোনালোক সকলোকে মই মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টো বহুত স্পেচিয়েল হ'বলৈ গৈ আছে স্পেচিয়েল মানে কিয় কৈছোঁ আপোনালোকে এই ভিডিঅ'টোৰ কাৰণে বহুত কমেণ্ট কৰি আছিলে আৰু ফাইনেলি মই সময় সুবিধা মিলাই আপোনালোকলৈ আজিৰ ভিডিঅ'টো আগবঢ়াবলৈ লৈছোঁ আজি কেইদিনমান ধৰি মই ভিডিঅ' দিব পৰা নাছিলোঁ এক্সোৱেলি ভিডিঅ' দিব পৰা নাই অকণমান প্ৰব্লেম হৈ আছে সেইকাৰণে মই ভিডিঅ' মানে ভিডিঅ' কৰি থৈছোঁ কিন্তু এডিটিং কৰিব পৰা নাছিলোঁ সময় সুবিধা মিলাব পৰা নাছিলোঁ আজি অকণমান সময় সুবিধা মিলাই আজিৰ এই ভিডিঅ'টো আপোনালোকলৈ বুলি আগবঢ়াব ওলাইছোঁ ত' গাইজ আপোনালোক সকলোকে আজিৰ ভিডিঅ'টোলৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টো বলক আৰম্ভ কৰোঁ ভিডিঅ'টোৰ থাম নীল দেখি আপোনালোকে নিশ্চয় গম পাইছে যে আজিৰ ভিডিঅ'টো কিহৰ ওপৰত হ'ব তেতিয়াহ'লে বেছি দেৰি নকৰি বলক আৰম্ভ কৰোঁ এই যে জপনাখন দেখিছে এই জপনাখনেৰে আমাৰ ঘৰলৈ সোমাই আহিব লাগিব জপনাখন খুলি পেলাই তাৰপিছত এই যে চিৰিকেইটা দেখিছে এইফালে আমাৰ এণ্ট্ৰি তাৰমানে দুইফালে বাৰাণ্ডা আছে আৰু এইফালে যে ৰাবিয়া গৈছে ৰাবিয়া যোৱা ফালে আমাৰ ভাড়া ৰুম কেইটামান আছে এইফালে আমাৰ ভাড়া ছাইড হয় এইফালে দেখাব লাগে তেনেকুৱা বিশেষ একো নাই আৰু এইফালে আহক এইফালে আমাৰ মানে এখন বাৰাণ্ডা টাইপৰ আছে য'ত আমাৰ কিছুমান লাগতিয়াল বস্তু বৰ্তমান থৈ দিয়া হৈছে এইফালৰ ছাইডটো কমপ্লিট হোৱা নাই বাৰু একচুৱেলি লাহে লাহে ঘৰৰ কামবোৰ কৰি থকা হৈছে তেনেকুৱা ধৰি লওক মানে ইমান দৌৰা দৌৰি নহয় আমি মোটামুটিকৈ থাকিব পাৰোঁ ঘৰটো তৈয়াৰ কৰি লৈছোঁ আমি চবে মিলি পেলাই আপোনালোকে সকলোৱে জানেই যে এখন ঘৰ সাজিবলৈ কিমান টকা পইচাৰ প্ৰয়োজন হয় বহুত কষ্টৰ মাজেৰে ঘৰখন তৈয়াৰ কৰা হৈছে তাকে নিজৰ সুবিধা অনুযায়ী বৰ্তমান ঘৰখন তৈয়াৰ কৰি মেলি আমি বৰ্তমান আছোঁ এয়া চাওক চিৰিখনৰ কামো বাকী আছে বহুত কাম বাকী আছে আপোনালোকক আৰম্ভণিতে কৈ দিওঁ আমাৰ ঘৰখনৰ বহুত কাম বাকী আছে আমি মোটামুটিকে থাকিব পৰাকৈ খালি মানুহ ঘৰখন তৈয়াৰ কৰিছোঁ আৰু এইফালে আহক দেখাওঁ মোৰ সৰু বাগিচাখন বাগিচাখনৰ কথা ক'ব মানে ভাষা নাই আপোনালোকক এয়া যে দেখিছে এইটো হৈছে এটা গোলাপৰ পুলি যিটো মই ৰাখিছিলোঁ অৰেঞ্জ কালাৰৰ হয় ছাগলীয়ে উঠিবলৈ দিয়া নাই আজিলৈকে কিনাৰ পৰা খায়েই আছে এতিয়ালৈকে উঠিবলৈ নিদিয়ে কি যে ক'ম আৰু এয়া ৰোজাৰ মাহত যি ফল মূল খাইছিলোঁ সকলোৰে গুটি সিঁচিছোঁ গছ চব গছপুলি হৈছে আবাই কৈছে কি পিছফালে ৰুই দিম আৰু এই যে পুলিটো দেখিছে এইটো হৈছে এৰিকা পাম ভিতৰত থম বুলি পেলাই কিনিছিলোঁ কিন্তু ছাগলীয়ে এইটো উঠিবলৈকে দিয়া নাই আৰু এইফালে এয়া সৰু সুৰাকৈ কিছুমান গছ পুলি লগাই থৈছোঁ কিন্তু ছাগলীয়ে খাই শেষ কৰি থৈছে জানেনে এক্সুৱেলি ঘৰৰ কাষতে যিখন দলং বনাই আছে সেই দলংখনৰ কাৰণে মানে ৱাল চাল আমাৰ দিব পৰা হোৱা নাই বাউণ্ডেৰী ৱালটো যাৰ কাৰণে ছাগলীয়ে বিন্দাছ আহি পেলাই বিন্দাছকৈ গছ পুলিবোৰ খাই দিয়ে বাৰু বাগিচাখনতো দেখিলেই সৰু সুৰাকৈ মানে কৰি থৈছোঁ আৰু কৰিব পৰাকৈ আৰু এতিয়া আহক আমাৰ ঘৰখন আপোনালোকক দেখাওঁ আৰু এইফালেই চিৰিকিটাৰে ধুনীয়াকৈ উঠি আহি আহক প্ৰথমে আমাৰ ৰুমটোলৈ সোমাওঁ একচুৱেলি আমাৰ ৰুম বুলি ক'লে ভুল হ'ব হয়নে নহয় কাৰণ এইটো হৈছে ড্ৰয়িং ৰুম য'ত আহি পেলাই আলহী অতিথিসকল বহেহি বাৰু যি নহওক আপোনালোকক আমাৰ সৰু সুৰা ঘৰখনলৈ স্বাগতম জনাইছোঁ বহুত মৰমৰ বহুত মানে আদৰৰ একেবাৰে মানে মনে বিচৰা মতে যেনেকৈ তেনে যেনেকৈ পাৰিছোঁ তেনেকৈ সজাবলৈ চেষ্টা কৰিছোঁ ঘৰখন একেবাৰে সপোনৰ ঘৰ বহুত মানে আশা ভৰসা লৈ এই ঘৰখন বনোৱা হৈছে আৰু এইফালে আপোনালোকে এই যে দৰ্জাখন খুলি দিছোঁ এই দৰ্জাখন খুলি পেলাই সোমাব পাৰিব এই ৰুমটোত যিফালে দৰ্জাখন খুলি আহি পেলাই প্ৰথমেই পাব এইয়া সৰু সৰু চোফা দুখন আগে পিছে ভিডিঅ'ত বহুত দেখিছে আৰু ফাৰ্নিচাৰ টৰটো দিওঁতেও আপোনালোকে দেখিছেই যিসকলে চোৱা নাই মোৰ ফাৰ্ণিচাৰ ভিডিঅ'টো চাবচোন মই আগতীয়াকৈ আপলোড কৰি থৈছোঁ এইফালে ডাঙৰ চোফাখন ৰাখিছোঁ সৰু চোফা দুখন ৰাখিছোঁ আৰু ডাইনিংখন ৰাখিছোঁ আৰু এইফালে চেণ্টাৰ টেবুলখন ছাইডত আৰু মাজতে এখন ধুনীয়াকৈ কাৰ্পেট পাৰি থৈছোঁ নাজানো কিমান ধুনীয়াক ঘৰখন ৰাখিব পাৰিছোঁ মাথো আপোনালোকৰ অনুৰোধ ৰক্ষা কৰি পেলাই আজিৰ ভিডিঅ'টো মই আপোনালোকলৈ বুলি আগবঢ়াইছোঁ আৰু এটা কথা দেই মই ঘৰখন মানে বহুত মানে সজোৱা পৰুৱা বা ডেক'ৰেশ্যন কৰিবলৈ বিৰাট ইচ্ছা আছিলে বোলো তাৰপিছত আপোনালোকক মই হোমটোৰ ভিডিঅ' দিলোঁ হয় কিন্তু মানে নাই বোলো ভাবিলোঁ যে আপোনালোকে যিহেতু ইমান বেছিকৈ কৈ আছে সেইকাৰণে দি দিয়াই ভাল হ'ব আৰু এইফালে এইটো এটা বেচিন থৈছোঁ তাৰ কাষতে এয়া মানি প্লেণ্ট এটা থৈছোঁ মানে কি জানেনে আলহী অতিথি আহিলে উঠি পেলাই হাতখন ধুবলৈ যাবলৈ দিগদাৰ হয় তাৰ কাৰণে সুবিধা অনুযায়ী এই ড্ৰয়িং ৰুমটোতে বেচিনটো ৰখা হৈছে ত' গাইজ এয়া হৈছে মোৰ ড্ৰয়িং ৰুমটো য'ত আপোনালোকে সোমাই আহি পেলাই এনেকৈ বহিব পাৰিব তাৰপিছত এইফালে এনেকৈ সোমাই গ'লে পাব মোৰ বেডৰুমটো তেতিয়াহ'লে আহক দেখাওঁ মোৰ বেডৰুমটো আৰু এটা কথা এইফালে একদম ঘৰখনৰ কালাৰৰ পৰা ঘৰখনৰ মানে পৰ্দা কাপোৰ যিকোনো বস্তুতেই মানে মোৰ পচন্দ মই মই পচন্দ কৰি পেলাই মাহঁতক দেখাওঁ হাজবেণ্ডক দেখাওঁ হাজবেণ্ডৰ লগত আলোচনা কৰোঁ তাৰপিছত এয়া সকলোখিনি মোৰ পচন্দৰ আৰু এনেকুৱা ধৰা বন্ধা নাই যেনে মানে মই বোৱাৰী মোৰ কোনো মানে পচন্দ অপচন্দ নাই তেওঁলোকৰ বুলি কোনো কথা নাই মই যেনেকেই ভাল পাইছোঁ মই তেনেকেই কৰিছোঁ তো মোৰ একেবাৰে সপোনৰ ঘৰ বুলি ক'লেও মোৰ ভূৰ ভুল নহ'ব মই বিৰাট আশাৰে ঘৰখন সেই বেছি কথা কৈ আছো নহয় জানো বাৰু যি নহওক এইফালে মোৰ বেডৰুমটোত সোমাইয়ে প্ৰথমে এখন টেবুল আছে টেবুলখন দেখিছে তাতে কিবা কিবি থৈ দিছোঁ তাৰ কাষতে দুখন চকী আছে চকী দুখনৰ দুটামান কাপোৰ মানে ওলোৱাইছিলোঁ নতুন কাপোৰ একচুৱেলি বেছি হৈছে তাতে জাপি থৈ দিছোঁ বৰ্তমান সোমাম বাৰু বাৰু এইফালে এইখন বিচনাখন মোৰ সদায় ভিডিঅ'বোৰত দেখিয়ে থাকে তথাপিতো মানে এই ভিডিঅ'খিনি মই ঈদৰ কেইদিনতে শ্বুট কৰা হয় তেতিয়া ঘৰখন যিহেতুকে অকণ ধুনীয়াকৈ ৰাখা যায় নহয় জানো মানে সদায় ধুনীয়াকৈ ৰাখোঁ কিন্তু ঈদ বুলি ক'লে অলপমান বেছি ধুনীয়াকৈ সজোৱা পৰোৱা হয় সেইকাৰণে মই বোলো যিহেতুকে হোমটোৰ ভিডিঅ' দিম সেইকাৰণে ঈদ ঈদৰ কেইদিনতে মানে মই ভিডিঅ'খিনি শ্বুট কৰি থৈ দিছিলোঁ তো সেয়া ঈদ বুলি এখন ধুনীয়া বিচনা চাদৰ পাৰি থৈছিলোঁ এখন ঈদ বুলিয়েই কিনিছিলোঁ দেই এই বিছনা চাদৰখন আৰু এইফালে ড্ৰেছিং টেবুলখন দেখিছে আৰু এইফালে আলনাডাল আৰু এইফালে বাথৰুমটো এনেকৈয়ে আৰু ঘৰখন ধুনীয়াকৈ ৰাখিছোঁ ঘৰখন ধুনীয়াকৈ ৰাখিলে মনটোও ভাল লাগে দিয়কচোন নহয়নে বাৰু তাকে চেষ্টা কৰিছোঁ অকণমান আৰু এইফালে বাথৰুমটো যিহেতুকে ৰুমৰ লগতে এইকাৰণে এখন কাৰ্পেট পাৰি থৈছোঁ এই মেটখন এক্সোৱেলি মায়ে ঘৰত মানে ঘৰত বোৱা হয় মাৰ আছিলে শাহু মাৰ আছিলে মোক উলিয়াই দিছে মই পাৰি থৈছোঁ আৰু এইফালে গাৰু চাৰুবোৰ বিচনাত থ'লে একদম কিবাকিবি দেখি আগতেও কৈছোঁ ভিডিঅ'ত এইকাৰণে মই এনেকৈয়ে চোফাখনত থৈছোঁ আৰু এইটো এটা বাল্দি ঘৰৰ পৰা আনিছিলোঁ কিবা কিবি দৰকাৰী বস্তু ভৰাই থৈছোঁ আৰু এইফালে যে তলত দেখিছে মেটখন পাৰি থৈছোঁ এইখন মই অফলাইন কিনিছোঁ আৰু কি জানেনে অনলাইন বস্তু কিনিবলৈ মোৰ ভয় লাগে মানে দিম কিবা এটা চাই পেলাই আহিব কিবা এটা আৰু মেটেৰিয়েলটো বা কেনেকুৱা হয় সেইকাৰণে মই যিমান পাৰোঁ অফলাইন কিনিবলৈ চেষ্টা কৰোঁ আৰু আপোনালোকৰ এক্সপেৰিয়েঞ্চ কেনে তেনেকুৱা অনলাইনত জনাব আৰু এই মেটখন যথেষ্ট ধুনীয়া আছিলে দেই অফলাইন কিনিছোঁ যদিও বৰ ধুনীয়া মানে অফলাইন কিনিলে কি হয় বস্তুটো চুই চাই এনে মানে পিটিকি মেলি ভালকৈ কিনিব পাৰি সেইকাৰণে মই আৰু পাৰি গ'লো ঘৰতে আহিছিলে সেইদিনা তাতে কিনি ল'লোঁ আৰু সুবিধা মানে প্ৰয়োজন হৈ আছিলে আৰু বিৰাট ধুনীয়া হয় আহল বহল দীঘলো আছিলে বাকী চোফাখন ইয়াতে চিফ কৰা আপোনালোকে আগৰ ভিডিঅ'ত দেখিছেই আৰু এইফালে ৰুমৰ লগতে এইয়া এখন সৰুকৈ বেলকনি আছে বেলকনিত বাৰাণ্ডা যি কয় আৰু ক'ব পাৰে আৰু এইফালে মনত আশা লৈ আছোঁ এইখন বাৰাণ্ডাখনো অকণমান কিবা কিবি কৰা আৰু এইফালে এয়া নাৰিকলৰ টুকুৰা মাজে মাজে হেৰি দিওঁ ধূনা দিওঁ ঘৰত মহ চহ বেছি হয় যে মাজে মাজে দি থাকোঁ সেইকাৰণে এয়া নাৰিকলৰ এইবোৰ গোটাই থওঁ কেতিয়াবা কাটিলে মেলিলে আৰু এইফালে বাৰাণ্ডাখনত বহিলে মানে ফেনৰ দৰকাৰেই নাই যথেষ্ট বতাহ আহে বিৰাট শান্তি লাগে আৰু সেয়া তেনেকৈ মাজে মাজে অকণমান বতাহ লওঁ ৰ'দ লওঁ কেতিয়াবা কেতিয়াবা অকণমান নেচাৰেল বতাহৰ বিৰাট দৰকাৰ হয় কিমান ফেনৰ বতাহ খাব আৰু দৰ্জাখন খুলিলে ইমানেই বতাহ আহে মানে ফেনৰো দৰকাৰ নাই কিন্তু বহি থাকিলেই হ'ল খালী আৰু এইয়া আমাৰ ৰুমৰ কাৰ্টেইনখন এইখন আমাৰ ৰুমত একচুৱেলি ৰং কৰা হোৱা নাই ৰংটো আনি থোৱা হৈছে আৰু তাৰে লগত মিলাই পেলাই সব মানে পৰ্দা কাপোৰবোৰ কিনা হৈছে কিন্তু ৰংটো কৰাহে হোৱা নাই একচুৱেলি কৰিব লাগিব আৰু লাহে লাহে বাকী এয়া মোৰ ৰুমটো আপোনালোকক দেখালোঁ আগে পিছেও দেখিয়েই থাকে আগৰ ভিডিঅ'বোৰত তথাপি কেনেকুৱা লাগিছে জনাব এইফালে এই মোৰ ৰুমটোৰ পৰা এই দৰ্জাখনেৰে গ'লে আমাৰ ডাইনিং ৰুম কিটচেন ৰুম মানে সেইফাললৈ ওলাব পাৰি কিন্তু মই আপোনালোকক এইখন দৰ্জাৰে নেদেখাওঁ মানে সেই যোনখন দৰ্জাৰে আমাৰ সোম ওলোৱা সোমোৱা হৈ থাকে সেইখন দৰ্জাৰে দেখাম এইখন দিও সোমাওঁ মানে যোনখন ভিতৰত দেখাইছিলোঁ সেইখনেদিও সোমাওঁ কিন্তু মই আপোনালোকক একেবাৰে এইফালৰ পৰাই দেখাওঁ আৰু এইখন দৰ্জাৰে গ'লে আমাৰ মানে ৰেগুলাৰ ইউজৰ ড্ৰয়িং ৰুমটো পাওঁ মানে এটা কথা কি আলহী অতিথি আহিলে কেতিয়াবা যদি ড্ৰয়িং ৰুমটো লেতেৰা হৈ থাকে বহিবলৈ দিবলৈ বেয়া লাগে সেইকাৰণে মানে এনেকৈ দুটা ড্ৰয়িং ৰুম কৰি ৰখা হৈছে যাতে হঠাৎ আলহী আহিলে সেইফালে বহাই পেলাই আমি এইফালে ঘৰখন যাতে অকণমান বেয়া হৈ থাকিলেও কোনো কথা নাই আৰু এইফালে এইখন দৰ্জাৰে সোমাই আহিয়েই আমাৰ ৰেগুলাৰ ইউজৰ ড্ৰয়িং ৰুমটো পায় তাৰপিছত এইটো ৰুম কেনেকৈ ৰাখিছোঁ আপোনালোকক দেখাওঁ দিয়ক এইফালে দুখন কাৰ্ড এনেকৈ লগাই থৈছোঁ একচুৱেলি এনেকৈ বান্ধি দিয়াই আছিলে এতিয়া খুলি দিছোঁ তাৰপিছত এইফালে ইয়াত এখন বিচনা ৰাখিছোঁ কেতিয়াবা ধৰি লওক আলহী অতিথি বেছি হ'লে এনেকৈ হোৱা মেলা কৰিব পৰা যাব আৰু এইফালে মোৰ শ্ব'কেছটো ইয়াতে ৰখা হৈছে কাৰণ আমাৰ সেইফালে ৰুমত জেগা নাই আৰু এইফালে থ'লেও ভাল লাগিব সেইকাৰণে এনেকৈ ধুনীয়াকৈ ৰুমটো সজাই পৰাই ৰাখিছোঁ আৰু চব ৰুমৰে কালাৰবিলাক বেলেগ বেলেগকৈ কৰা হৈছে আৰু কালাৰৰ অনুযায়ী এয়া পৰ্দা কাপোৰবোৰ এনেকৈ লগাইছোঁ এই এইটো ৰুমৰ পৰ্দা এইখন এয়া এনেকুৱা তাৰমানে কালাৰৰ লগত মেটচিং কৰা কৰি পেলাই লগাইছোঁ আৰু তাৰপিছত এইফালে এনেকৈ পৰ্দাখন দাঙিলে আপোনালোকে সোমাব পাৰিব আমাৰ ডাইনিং ৰুমটোত আমাৰ যোনটো ৰেগুলাৰ ইউজৰ ডাইনিং ৰুম আৰু এইটো ৰুমত আহি পেলাই এইফালে এই বাওঁফালে এইখন এখন দৰ্জা যিখন দৰ্জাৰে আমাৰ ৰুমলৈও অহা যোৱা কৰিব পাৰি আপোনালোকক দেখাইছিলোৱেই কিন্তু মই সেইফালেদি অথলি নেদেখালোঁ আৰু এতিয়া এয়া এইটো ৰুমত সোমাই পেলাই আপোনালোকে সোঁফালে পাব এখন ডাইনিং যিখন ডাইনিঙত আমি সকলোৱে একেলগে বহি আমি সচৰাচৰ দিনটোৰ আহাৰ গ্ৰহণ কৰোঁ আৰু বাকী আলহী অতিথি আহিলে আমাৰ সিখন ডাইনিঙতেই দিওঁ এইটো ৰুমৰ ডাইনিংখনত আৰু এইখনত আমি সকলোৱে বহি পেলাই চাহ ভাত যি খাওঁ আৰু সকলোৱে বহি পেলাই ইয়াতেই খাওঁ তাৰপিছত ইয়াতে এয়া পানী বটল চটল জাৰ চাৰ সকলোখিনি ৰখা হৈছে প্ৰয়োজন অনুসৰি যি লাগে আৰু এইফালে এডাল বাচন থোৱা ষ্টেণ্ড আৰু এইফালে এই ট্ৰাংটো দেখিছে যে এই ট্ৰাংটোত গোটেই বাচন বৰ্তন ভৰাই থোৱা হৈছে আৰু এইফালে এইটো এটা বাথৰুম যিটো বাথৰুম মানে আলহী অতিথিৰ কাৰণে বুলিয়েই বনোৱা হৈছে আমি ইমান ইউজ নকৰোঁ আৰু এইফালে এখন মিৰৰ লগোৱা হৈছে বেচিনটোৰ লগতে এইটো ইফালে মানে এইটো এটা হেণ্ড হেণ্ড বেচিন আছে যিহেতুকে এখন লাগে দিয়কচোন ভাত খাই ভাত চাত খাই মেলিও অকণ মুখখন চাবলৈ দৰকাৰ হয় মুখত তৰকাৰী চৰকাৰী লাগি আছে নেকি বুলি আৰু তাৰ কাষতে যে সৰু বাল্টিটো দেখিছে এইটো হৈছে ডাষ্টবিন মানে লেতেৰা বস্তুবিলাক পেলাবলৈ বাহিৰলৈ গৈ থকাতকৈ এনেকৈ সুবিধাকৈ ঘৰৰ পাকঘৰৰ লগতে ৰাখিছোঁ যাতে পেলাই মেলি দি ভৰ্তি হ'লে বাহিৰত পেলাই দিওঁ আৰু এইফালে দেখিছেই ফ্ৰিজটোৰ কাষত এটা কাঠৰ আলমাৰি থোৱা হৈছে তাতে আমাৰ যোনবিলাক ধৰি লওক চানা টেমা বিস্কুটৰ টেমা এইবিলাক যিবিলাক মানে টেমা টুমলি ইউজ হয় সেইবোৰ থৈছোঁ আৰু এইফালে ফ্ৰিজটো ফ্ৰিজটোৰ ওপৰত এটা মানি প্লেণ্ট আৰু এটা এক্সট্ৰা মানে নৰ্মেল এটা ফুলদানি থৈছোঁ আৰু এইফালে এই যে ষ্টিকাৰকেইটা দেখিছে এয়া ষ্টিকাৰকেইটা দাৰ্জিলিঙৰ পৰা বাইটিহঁত গৈছিলে দাৰ্জিলিঙত ফুৰিবলৈ আৰু দাৰ্জিলিঙৰ চিন হিচাপে আনিছিলে তাকে মই লগাই থৈ দিছোঁ আৰু এইফালে সোমাই এইটো ডাইনিং ৰুম তাৰপিছত এইফালে গ'লে এয়া হৈছে কিটচেন তেতিয়াহ'লে ব'লক আমাৰ কিটচেনটো দেখাওঁ এইফালে এনেকৈ সোমাই গ'লে পাব আমাৰ কিটচেনটো বহুত বেছি ডাঙৰ নহয় দেই কিন্তু মানে কি আমাৰ সুবিধাকেই বনাইছোঁ কাৰণ আমাৰ ঘৰখনত ধেৰ মানুহ নাই আৰু এইফালে এইটো এটা বেল নানি ফুৰিবলৈ যাওঁতে পাইছিলে আনি পেলাই দুটা পাইছিলে এটা খালোঁ আৰু এইটো এনেকৈ থৈ দিছোঁ খাম আৰু আৰু এইফালে এয়া চামুচ তামুচ থোৱাকৈ এটা ষ্টেণ্ড ষ্টেণ্ড মানে এইটো ঘৰত হোম মেড ষ্টেণ্ড দেই বনাই লৈছোঁ আৰু তাৰপিছত এইফালে কটাৰী চটাৰী থৈছোঁ আৰু এইফালে বেচিনটো আৰু এইফালে বাচন চাচন ধুই মেলি এইফালে আকৌ এখন খিৰিকীও আছে বতাহ চতাহ আহিব পৰাকৈ ধুনীয়া বতাহ আহি থাকে ৰান্ধিলে মেলিলেও মানে ইমান গৰম এটা অনুভৱ নহয় আৰু এইফালে বেচিন তাৰপিছত তাৰ কাষতে এয়া বাচন চাচন মাজি পেলাই থোৱাকৈ এইটো এটা পাচি ৰাখিছোঁ প্লাষ্টিকৰ খৰাহী তাৰপিছতে সেয়াই আৰু সৰু সুৰাকৈ পাকঘৰখন ৰাখি থৈছোঁ আপোনালোকে চাই যাওক গম পাবই আপোনালোকে বাল্টিকেইটা দেখি চাগে আচৰিত মানিছে যে কিয় ঢাকি থৈছোঁ একচুৱেলি এয়া হৈছে চাউলৰ বাল্টি দেই অঁ আৰু এইফালে যে খৰাহীৰ খালৈটো দেখিছে আৰু এটা বাঁহৰ পাচি দেখিছে তাতে তেজপাত নহৰু এইবিলাক থৈছোঁ আৰু এইফালে যে কাপোৰেৰে বাল্টিকেইটা ঢাকি থৈছোঁ ইয়াত আছে চাউল আৰু কিছু আৰু কেইটামান বাল্টিত কিছুমান বজাৰ চজাৰ কৰি মেলি ধৰি লওক চাবোন আৰু এনেকুৱা কিবা কিবি ইটো সিটো বস্তু এটা বাল্টিত ভৰাই থৈছোঁ আৰু বাল্টিকেইটা এইকাৰণেই ঢাকি থৈছোঁ ঘৰখনত ইমানেই ধূলি তেতিয়া মানে ইমান ধূলিও নহয় কাপোৰকেইখন ধুই দিলেই হৈ যাব আৰু এতিয়া আমাৰ ডাইনিং ৰুম ৰেগুলাৰ ইউজৰ ড্ৰয়িং ৰুম কিটচেন দেখা পালে এতিয়া বলক লৈ যাওঁ মাহঁতৰ ৰুমলৈ এইফালে এইটো ৰুমৰ লগতে এইখন দৰ্জাৰ কাষতে এয়া হৈছে মাহঁতৰ ৰুম আৰু সেইখন দেখিছে আমাৰ ড্ৰয়িং ৰুমলৈ যোৱা এইখন হৈছে আমাৰ কিটচেন ডাইনিং এইফালে যোৱা আৰু এইফালে এয়া হৈছে মাহঁতৰ ৰুমলৈ যোৱা আৰু এই বলক মাহঁতৰ ৰুমলৈ লৈ যাওঁ আপোনালোকক এইফালে এনেকৈ দৰ্জাখন খুলিয়ে আপোনালোকে পাব এনেকৈ এইফালে দৰ্জাখন দি সোমাই আহিব লাগিব সোমাই আহিয়েই প্ৰথমে এখন বিচনা পাব যিখন বিচনা আববাৰ মানে সেইখনত আবা এনিটাইম শোৱা মেলা কৰাই থাকে বা শুই শুই টিভি চাই থাকে এখন হৈছে আববাৰ বিচনা তাৰপিছত মানে নামত আববাৰ ইউজ সবৰেই হয় বাৰু এইফালে এখন ধুনীয়া বেডশ্বীট পাৰি থৈছে মায়ে কিনিছিলে সেইদিনা ঈদ বুলি তাৰপিছত মই ধুনীয়াকৈ পাৰি থৈ দিছোঁ ধুনীয়া লাগিছে দেখিবলৈ আৰু এইফালে বিচনাখনৰ কাষতে এখন কাৰ্পেট তাৰপিছত এখন টেবুল টেবুলখনৰ ওপৰত এখন জাইনামাজ সেইখনত বহি পেলাই আমাৰ নামাজ পঢ়া হয় আৰু আব্বাই এনে টাইম নামাজ পঢ়ি থাকে তেওঁ এতিয়া ইয়াতে ধুনীয়াকৈ জাপি থৈছোঁ আৰু এইফালে এখন বাঁহৰ চিয়েৰ তাৰপিছত সেয়া চফা এনেকৈ থৈ দিছোঁ আৰু ধৰি লওক এতিয়া আবাহঁতৰ ঘৰলৈও আব্বাহঁতৰ মানে লগৰ ইটো সিটো মানুহ আহি থাকে ন সেইকাৰণে আহি পেলাই ইয়াতেই বহেহি পটককৈ এইটো এয়া এনেকৈ ৰুমটো ৰখা হৈছে ধুনীয়াকে তাৰপিছত তাৰ কাষতে এয়া আববাৰ মানে টিভিটো যিটো আবাই নহ'লে নহয়েই আৰু মানে অকণমান বেলেগ একো নাচায় কিন্তু নিউজটো চাবই লাগিব আৰু এইফালে আববাৰ গডৰেজটো একচুৱেলি থ'বলৈ অকণমান দিগদাৰ যে সেইকাৰণে এইটো ৰুমতে থোৱা হৈছে আৰু তাৰ ওপৰত এয়া আববাৰ লাগতিয়াল এয়া চব আবাৰ লাগতিয়াল বস্তু দেই আৰু আববাৰ লাগতিয়াল বস্তুবোৰ একদম হাত দিলে যেতিয়া পায় তেনেকুৱাকৈ থ'ব লাগিব আৰু এয়া গডৰেজটোৰ কাষতে এয়া চকী আৰু এইফালে এইখন এইটো ৰুমৰ পৰা সিফালে যাওঁ ব'লক এইফালে এইটো ৰুমৰ পৰা এইফালে ইয়াত দেখিছেই কাৰ্টিনবিলাক কৈছোঁৱেই কালাৰ অনুযায়ী কাৰ্টিন লগাইছোঁ বুলি আৰু কেনেকুৱা লাগিছে ক'বচোন দেই আৰু মানে এইফালে এইটো ৰুমৰ পৰা এইটো ৰুমলৈ গ'লে এইটো এটা ৰুম পায় এইটো মাৰ ৰুম বুলিয়েই ক'ব পাৰি এই নাম নামাকৰণ মানে কেনেকুৱা আৰু কৰিব লাগে কৰি থৈছোঁ যাতে আৰু মানে মানুহক কথাটো ক'বলৈ সুবিধা হয় তেতিয়া ধৰি লওক আমাৰ ৰুমতে এইটো আছে আনাচোন বা এইটো আছে আনাচোন আমাৰ বা আপাৰ এই তাতে আছে আনাচোন এনেকৈ বুলি ক'বলৈ মানে সুবিধা হয় সেইকাৰণে আৰু এইফালে এয়া এইটো বাস্কেটত আঁঠুৱা চাঠুৱাবিলাক জাপি মেলিত হয় আৰু এইফালে আলমাৰীটোৰ ওপৰত দেখিছেই সেয়া মাৰ লাগতিয়াল বস্তু এইফালে মাহঁতৰ আলনাডাল আৰু এইফালে এইটো চিলাই মেচিন এইফালে এইফালে মাহঁতে এইটো এটা বাথৰুম দিয়ে কাৰণ আমাৰ ৰুমে ৰুমে বাথৰুম ৰখা হৈছে কাৰণ বাথৰুম মানে অকণমান আঁতৰে দূৰ দূৰ হ'লে দিগদাৰ হয় সেইকাৰণে নিজৰ সুবিধাকৈ বাথৰুম বাথৰুমবোৰ বনোৱা হৈছে আৰু এইফালে এইটো এটা চিলাই মেচিন আৰু এইফালে এইফালে এইটো এটা কাঠৰ আলমাৰী যিটোত আমাৰ ব্লেংকেটবোৰ সোমাই থকা হৈছে আৰু এইফালে এইটো এটা গডৰেজ যিটো মাৰ গডৰেজ মাৰ কাপোৰ কানিবোৰ সোমোৱাই থৈ দিছে আৰু এইফালে এইখন বিচনাতেই মাহঁত বাহঁত আহিলে কেতিয়াবা শুৱে আৰু আজিকালি আমি চবে একেলগেই শুওঁ আমাৰ তাতো শোৱা মেলা হয় মানে আমাৰ এইবিলাক অকণো ভেজাল নাই এইবিলাক বিচনা খালিয়ে থাকে বাৰু আমি চবেই চব মিলাই মেলি শুই দিওঁ আৰু ভালো লাগে চবে একেলগে শুলে তাৰপিছত এইফালে মা ৰুমটোৰ কাষতে এটা ষ্ট'ৰ ৰুম ৰখা হৈছে দেই মা ৰুমৰ ইয়াৰ কালাৰটো দেখিছেনে গ্ৰীণ আৰু পিংকত ৰাখিছোঁ আৰু এইফালে কাৰ্টেইনখন এইখন এনেকৈ এটা গ্ৰীণ কালাৰৰে কাৰ্টেইন ৰখা হৈছে আৰু এইফালে এইটো এটা ষ্ট'ৰ ৰুম এইয়া এইটো সিটো বস্তু ৰখা হৈছে মানে ইমান মাইণ্ড নকৰিব ষ্ট'ৰ ৰুমত আৰু ইমান হ'লেও যিমানখিনি পাৰিছোঁ সুবিধাকৈ ৰাখিছোঁ আৰু এইফালে এইখন এখন খিৰিকী যিখন খিৰিকীৰে বিৰাট ধুনীয়া বতাহ হাঁহি থাকে বতাহৰ কথা যে ক'বই নালাগে আৰু ইমানেই বতাহ আৰু মানে ফেনৰ দৰকাৰেই নাই এয়া আৰু পৰিৱেশটো ইমান ধুনীয়া চাওকচোন চাৰিওফালে সেউজীয়া সেউজীয়া কি বহুত ভাল লাগে আৰু তাৰপিছত এইফালে ক'লোৱেই এইটো ষ্ট'ৰ ৰুম আৰু এতিয়া খিৰিকখন মাৰি দিওঁ বলক বাকী যি আছে সেইখিনি দেখাই মেলি আজিৰ ভিডিঅ'টো শেষ কৰিব লাগিব বহুত দীঘলীয়া হৈছে অঁ এইফালে এয়া বগৰী মায়ে শুকুৱাই থৈছে আচাৰ কৰিম বুলি থৈছিলে কিন্তু বেছিকৈ শুকাই গ'ল মায়ে কৈছিলে কি গুড়ি বগৰীৰ গুড়ি বনাম বুলি নাজানো এতিয়া কি কৰে আৰু এইটো এতিয়া মেচিনটো দেখিছেনে আগতে মোৰ আগৰ ভিডিঅ'বিলাকত দেখিছেই চাগে এই মেচিনটো যে এতিয়া আবা উঠে তো এয়া সেনেকৈ ৰাখিছে আৰু ঘৰখন আমি মা মই বাহঁত মিলি মেলি আমি ঘৰখন যিমান পাৰোঁ ধুনীয়াকৈ ৰাখিবলৈ চেষ্টা কৰিছোঁ আৰু এইফালে মই আপোনালোকক আজি আমাৰ ঘৰখনৰ যিমান কেইটা ৰুম আছে সকলোবোৰ দেখালোঁ মাহঁতৰ ৰুমবোৰ ধুনীয়াকৈ দেখালোঁ আগে পিছেও দেখিছে হ'লেও আজি মানে অকণমান আপোনালোকৰ যিহেতুকে হোম তৰ বুলি ক'লে অকণমান গোটেইবোৰ দেখুৱাটো হয় ন তই আপোনালোকক দেখালোঁ আপোনালোকে ক'ব যে ঘৰখন ধুনীয়াকৈ ৰাখিবলৈ পাৰিছোঁ নে নাই বস্তুবোৰ ধুনীয়াকৈ সজাই পৰাই ৰাখিছোঁ নে নাই ক'বচোন বাৰু তেতিয়াহ'লে মোৰ হোমটৰ ভিডিঅ'টো কেনে পালে কমেণ্টত জনাব আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি চাব যদি ভিডিঅ'টো ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব অন্য এটা ভিডিঅ'ৰ সৈতে পুনৰবাৰ লগ পাম তেতিয়াহ'লে আজিলৈ আহিলোঁ বাই